সকলোকে জব আপডেট ইন আসাম নামৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। মোৰ এই চেনেলটোত দৈনিক নতুন নতুন চাকৰি আৰু বিভিন্ন খবৰ সম্পৰ্কে আপডেট দিয়া হয়। আজি কেইটামান পদ মুকলি হৈছে আৰু কি বিভাগত বা কেনেধৰণৰ পদ মুকলি হৈছে এই ভিডিঅ'টো কোৱা হ'ব। ইয়াৰ যি পদ আজি মুকলি হৈছে জিপষ্টাৰ ইণ্ডিয়া প্ৰাইভেট লিমিটেডত হৈছে গুৱাহাটী, আৰু ইয়াত যি পদ ওলাইছে ব্ৰাঞ্চ মেনেজাৰ, আৰু যি দ্বিতীয় পদ ওলাইছে ছেলছ এক্সিকিউটিভ, আৰু যি তিনি নম্বৰ পদ ওলাইছে গুডাউন ইনচাৰ্জ। এই তিনিটা মুঠতে আজি পদ ওলাইছে যি জিপষ্টাৰ ইণ্ডিয়া প্ৰাইভেট লিমিটেড। এই পদকেইটা এপ্লাই কৰিবৰ বাবে ৱাক ইন ইণ্টাৰভিউ হ'ব মনডে টু টিউজডে ফ্ৰম 2 PM to 6 PMৰ ভিতৰত হ'ব আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ। আৰু যিসকলে যদি আগ্ৰহী তেনেহ'লে ইয়াৰ যি কণ্টেক্ট নম্বৰ আপোনালোকে স্ক্ৰীণত দেখা পাইছে এই নম্বৰটোত কল কৰি আপোনালোকে এই ৱাক ইন ইণ্টাৰভিউ বিষয়ে সবিশেষ জানিব পাৰিব। অৰ্থাৎ এই যি পদকেইটা ওলাইছে ব্ৰাঞ্চ মেনেজাৰ, ছেলছ এক্সিকিউটিভ আৰু গুডাউন ইনচাৰ্জ, যি পদ ওলাইছে এই তিনিটা পদ আপোনালোকে ৱাক ইন ইণ্টাৰভিউ কিদৰে হ'ব বা কেনেধৰণৰ হ'ব সবিশেষ জানিব পাৰিব। গতিকে এনেধৰণৰ যদি বিভিন্ন চাকৰি ইনফৰ্মেশ্যন আপোনালোকে জানিব বিচাৰে তেনেহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পাৰে। আৰু লগতে ইয়াৰ এডভাৰটাইজৰ লগত যদি ৰিলেটেড কিবা আপোনালোকৰ কমেণ্ট থাকে নিশ্চয় কমেণ্ট তলত কৰিব, মই উত্তৰ দিবলৈ নিশ্চয় চেষ্টা কৰিম। গতিকে আজিলৈ ইমানেই, ধন্যবাদ।